এই পিছফালে ল'ৰাবিলাকে বৰ ধুনীয়াকে সহযোগ কৰি আছে, থেংক ইউ চ' মাছ ফৰ কামিং ছাচ এ হিউজ নাম্বাৰ, থেংক ইউ চ' মাছ। এবাৰ মই মোৰ বান্ধৱী পুনম নাথে লিখা আমি গীত গাই দিব বিচাৰিছোঁ, আশা কৰিছোঁ আপোনালোকে ভাল পাব। গীতটি সংগীত পৰিচালনা কৰিছিলে কিৰণ মহন্ত। আমি যদি বিস্ফোৰণ আছে শুধু আপোনালোকে গান চান গাব পাৰিবনে আমাৰ লগত? বঢ়িয়া, যদি শুনিছে গাব পাৰে আমাৰ লগত। মোৰ পিছে পিছে যিখিনি পাৰে আপোনালোকে গাব, যদি নোৱাৰে কোনো কথা নাই, মই গামেই বাৰু গৈ দেখোন। তোমাৰ Oh.